কলে যে চৰাঞ্চল দিব নালাগে, মই এইটো কথা বুজি নাপাওঁ। আমাৰ দেশত সংবিধান আছে, আজি সংবিধান দিৱস, এই সংবিধান দিৱসৰ দিনাখন আমি সেই কথাটোকে দোহাৰিছোঁ, যিসকল ভাৰতীয় নাগৰিক তেখেতসকল চৰত থাকক বা মূল অঞ্চলত থাকক, তেখেতসকলে সকলো অধিকাৰ সমানেই পাব লাগিব সংবিধানে দিয়া অনুসৰি। আৰু সংবিধান সৰ্বোপৰি শাসন চলাবলৈ কাকো কংগ্ৰেছ দলে নিদিয়ে, আৰু সেই গতিকে আমি ইয়াৰ প্ৰতিবাদ কৰিম। আৰু যদিহে চৰাঞ্চলতে হওক বা মূল অঞ্চলত হওক কোনো বিদেশী নাগৰিক আছে, তেতিয়াহ'লে সেই বিদেশী নাগৰিকৰ বিৰুদ্ধে চৰকাৰে ব্যৱস্থা লওক, আমি চৰকাৰক সহযোগ কৰিম। কিন্তু একমাত্ৰ চৰত থাকে বুলিয়েই ভাৰতীয় নাগৰিকক যদি বঞ্চিত কৰে, তাৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰিম। কলে যে চৰাঞ্চলত দিব নালাগে, মই এইটো কথা বুজি নাপাওঁ। আমাৰ দেশত সংবিধান আছে, আজি সংবিধান দিৱস, এই সংবিধান দিৱসৰ দিনাখন আমি সেই কথাটোকে দোহাৰিছোঁ, যিসকল ভাৰতীয় নাগৰিক তেখেতসকল চৰত থাকক বা মূল অঞ্চলত থাকক, তেখেতসকলে সকলো অধিকাৰ সমানেই পাব লাগিব সংবিধানে দিয়া অনুসৰি। আৰু সংবিধান সৰ্বোপৰি শাসন চলাবলৈ কাকো কংগ্ৰেছ দলে নিদিয়ে, আৰু সেই গতিকে আমি ইয়াৰ প্ৰতিবাদ কৰিম। আৰু যদিহে চৰাঞ্চলতে হওক বা মূল অঞ্চলত হওক কোনো বিদেশী নাগৰিক আছে, তেতিয়াহ'লে সেই বিদেশী নাগৰিকৰ বিৰুদ্ধে চৰকাৰে ব্যৱস্থা লওক, আমি চৰকাৰক সহযোগ কৰিম। কিন্তু একমাত্ৰ চৰত থাকে বুলিয়েই ভাৰতীয় নাগৰিকক যদি বঞ্চিত কৰে, তাৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰিম। কলে যে চৰাঞ্চলত দিব নালাগে, মই এইটো কথা বুজি নাপাওঁ। আমাৰ দেশত সংবিধান আছে, আজি সংবিধান দিৱস, এই সংবিধান দিৱসৰ দিনাখন আমি সেই কথাটোকে দোহাৰিছোঁ, যিসকল ভাৰতীয় নাগৰিক তেখেতসকল চৰত থাকক বা মূল অঞ্চলত থাকক, তেখেতসকলে সকলো অধিকাৰ সমানেই পাব লাগিব সংবিধানে দিয়া অনুসৰি। আৰু সংবিধান সৰ্বোপৰি শাসন চলাবলৈ কাকো কংগ্ৰেছ দলে নিদিয়ে, আৰু সেই গতিকে আমি ইয়াৰ প্ৰতিবাদ কৰিম। আৰু যদিহে চৰাঞ্চলতে হওক বা মূল অঞ্চলত হওক কোনো বিদেশী নাগৰিক আছে, তেতিয়াহ'লে সেই বিদেশী নাগৰিকৰ বিৰুদ্ধে চৰকাৰে ব্যৱস্থা লওক, আমি চৰকাৰক সহযোগ কৰিম। কিন্তু একমাত্ৰ চৰত থাকে বুলিয়েই ভাৰতীয় নাগৰিকক যদি বঞ্চিত কৰে, তাৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰিম। কলে যে চৰাঞ্চলত দিব নালাগে, মই এইটো কথা বুজি নাপাওঁ। আমাৰ দেশত সংবিধান আছে, আজি সংবিধান দিৱস, এই সংবিধান দিৱসৰ দিনাখন আমি সেই কথাটোকে দোহাৰিছোঁ, যিসকল ভাৰতীয় নাগৰিক তেখেতসকল চৰত থাকক বা মূল অঞ্চলত থাকক, তেখেতসকলে সকলো অধিকাৰ সমানেই পাব লাগিব সংবিধানে দিয়া অনুসৰি। আৰু সংবিধান সৰ্বোপৰি শাসন চলাবলৈ কাকো কংগ্ৰেছ দলে নিদিয়ে, আৰু সেই গতিকে আমি ইয়াৰ প্ৰতিবাদ কৰিম। আৰু যদিহে চৰাঞ্চলতে হওক বা মূল অঞ্চলত হওক কোনো বিদেশী নাগৰিক আছে, তেতিয়াহ'লে সেই বিদেশী নাগৰিকৰ বিৰুদ্ধে চৰকাৰে ব্যৱস্থা লওক, আমি চৰকাৰক সহযোগ কৰিম। কিন্তু একমাত্ৰ চৰত থাকে বুলিয়েই ভাৰতীয় নাগৰিকক যদি বঞ্চিত কৰে, তাৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰিম। কলে যে চৰাঞ্চলত দিব নালাগে, মই এইটো কথা বুজি নাপাওঁ। আমাৰ দেশত সংবিধান আছে, আজি সংবিধান দিৱস, এই সংবিধান দিৱসৰ দিনাখন আমি সেই কথাটোকে দোহাৰিছোঁ, যিসকল ভাৰতীয় নাগৰিক তেখেতসকল চৰত থাকক বা মূল অঞ্চলত থাকক, তেখেতসকলে সকলো অধিকাৰ সমানেই পাব লাগিব সংবিধানে দিয়া অনুসৰি। আৰু সংবিধান সৰ্বোপৰি শাসন চলাবলৈ কাকো কংগ্ৰেছ দলে নিদিয়ে, আৰু সেই গতিকে আমি ইয়াৰ প্ৰতিবাদ কৰিম। আৰু যদিহে চৰাঞ্চলতে হওক বা মূল অঞ্চলত হওক কোনো বিদেশী নাগৰিক আছে, তেতিয়াহ'লে সেই বিদেশী নাগৰিকৰ বিৰুদ্ধে চৰকাৰে ব্যৱস্থা লওক, আমি চৰকাৰক সহযোগ কৰিম। কিন্তু একমাত্ৰ চৰত থাকে বুলিয়েই ভাৰতীয় নাগৰিকক যদি বঞ্চিত কৰে, তাৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰিম।